নিজৰ চেষ্টা আত্মবিশ্বাস আৰু ভগৱানৰ কৃপা থাকিলে সকলো সম্ভৱ হয় জন্মতে কিমান অকণমানি আছিলে আৰু আজি কিমান ডাঙৰ হ'ল বৈষ্ণৱ এটা চাওকচোন বহুতে চাগে চিনি পাইছে বহুতে চিনিও পোৱা নাই সেয়া মোৰ যি নাতি এইজনী মোৰ ছোৱালী ককায়েক ভায়েকৰ কি যে কথা বাপেক দুটাই জন্মদিন বোলে পালনেই নকৰে এয়া অতিথি দেখিছা নহয় তাতে আমিও গৈ পালোঁ এনেকৈয়ে জন্মদিন আজি ভাল জমিলে অঁ চোৱা দে যোৱাই তোমালৈ দি পঠিয়াইছিলে এয়া মাংস খালি মই নেলাগে বুলি কৈছোঁ ধেৰ আলহী অতিথি আছে হ'ব দিলা যে প্ৰমাণটো মই দেখুৱাই দিমগৈ হ'ব মোৰ ভাব মোৰখন কি কৰিলা এই ইয়াৰ দেখিলা বোলা গুড মৰ্ণিং তিতাকৈ কেৰেলা বোলে খালেহে মুখত লাগে হাতৰ তিতা খাব পাৰি বোলে মাটৰ তিতা খাব নোৱাৰি তিতা কেৰেলা খাব লাগে আমাৰ ইয়াত তিতা কেৰেলা কাটি আছে মনুৱে বনাব আমি এতিয়া চাওঁ বন্তি চলাবলৈ আমিও আছো ৰাতিপুৱা ইমান সোনকালেনো কেলৈ উঠা তুমি শুন তুমি ইমান সোনকালে উঠিব নালাগে নহয় বেছি সোনকালে উঠি দিছা কৃষ্ণ কৃষ্ণ প্ৰভু আমাক কৃপা কৰিবা সকলোকে ভালে ৰাখিবা ইয়াত দি দিয়া দিয়া অ ধুনীয়াকৈ দিবা দেই আগৰডাল আছে আকৌ তুমিহে আকৌ সেইডাল আঁতৰাই লোৱা নাই সেইডাল এই সেই কাপটোত থোৱা এইটোত এইটোত অঁ তাত থোৱা দি দিয়া ধুনীয়াকৈ সাৱধান দেই শুন এডাল লোৱা এডাল লোৱা ধুনীয়াকৈ দিবা দেই কলিজা বাহিৰত এনেকৈ দি দিওঁ ধুনীয়া গোন্ধাই থাকে ইমান ভাল লাগে হ'ব হ'ব কলিজা হ'ব হ'ব আৰু আজি আমাৰ বৈষ্ণৱ পেটাৰ জন্মদিন আপোনালোকে যিসকলে বহুত বেছি শুভেচ্ছা শুভকামনা জনাইছে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ কাৰণ যিটো অৱস্থাৰ পৰা আমি ল'ৰা পোৱালিটো যেনেকৈ পালোগৈ সঁচাকৈ এতিয়া ভাবিলেও মানে একদম চকু পানী ওলাই যায়গৈ বহুত বেছি দুখ লাগে কেনেকুৱা যে আছিলে ছয় মাহত জন্ম হোৱা ল'ৰা বহুতে কিন্তু এনেকৈও কৈছিলে দেই যে মাত কথা নোলায় আপোনালোকে খোজ কাঢ়িব পৰা নাই হয় অকণমান শ্ল' হৈছে অকণমান দেৰি হৈছে কাৰণ তাৰ জন্মটো সোনকালে ন তেতিয়াতো অকণমান কিবা এটা হয়েই কিন্তু এতিয়ালৈ এতিয়া দুবছৰ হৈছে লাহেকৈ য'ত ত'ত ধৰি মানে খোজকাঢ়িবলৈ এতিয়া লৈছে আৰু আৰু এতিয়া চব কথা বুজাব পৰা হৈছে দে মোক আকৌ হেৰি এনাই বুলি নকয় নে এনেকৈ বুলি কয় মা এইবিলাক মানে ক'ব পৰা হৈছে গতিকে লাহে লাহে অকণমান শ্ল' হৈছে কিন্তু সকলোবোৰ মোৰ বোধেৰে ধুনীয়াকৈ পাৰিবগৈ কোন মানে তুমি গাড়ী চলোৱা মোক গামোচাখন দিয়া মই থৈ দিওঁগৈ আকৌ গধূলিকৈ লাগিব নহয় দেই দেউতাকে এখন এনেকৈ বান্ধি দিছে আকৌ আজি যে ইমান চোকা ৰ'দ দিছে অ মনুৱে গেট খুলিবলৈ আহি বান্দৰ জুপিয়ে আছে অ তুমি আকৌ বোলে পুহিছা বুলিহে ভাবিছিলো কলখিনি কেঁচা অ বান্দৰে আকৌ কেঁচা চেঁচা নাই নহয় চব একদম খাই মেলি এখিনি খাই এখিনি পেলাই যে সেইটোহে বেয়া এই ইহঁতৰ এই আমলখিজোপাত উঠি আছিলে নহয় আমাৰ ঘৰৰ ওপৰত সেইটো ধমধমাই ফুৰিছে অ পাপাক কৈ দিবা গৈ খেলপা দুটামান আছে এইফালে বেকত সিহঁতি মোক খেলপা হয় পানী আনি দিবা দেই পানী আনিছো লাগিব ন ইমান গৰম হৈছে অ আহি পালোহি নহ'ল আমাৰ ঘাট এয়া হৈছে আমাৰ ইয়াতে থকা মেচাৰ্ছ কে ফাৰ্ণিচাৰ ইয়ালৈ আহিছো মানে আগতে ইয়াৰ পৰা বস্তু নিছো আজি আহিছো বৈষ্ণৱৰ কাৰণে এটা উপহাৰ নিবলৈ অধিক মাছত বগলীকণা নহয় তুমি ধেৰ উলিয়াই দিলা যে এইখিনি একেবাৰে সৰু ন সেইখন নালাগে কৰি থৈ নাপাই দিয়া তেতিয়াহে চইচ কৰিবলৈ ভাল হ'ব ইমান নৰম লাগে সৰু সৰু বস্তুবোৰ ফাইনেলি এযোৰকে ল'লোঁ যিহেতু সৰু বস্তুবোৰ খুব ভাল লাগে আৰু সৰু ল'ৰা ছোৱালীয়ে বিশেষকৈ সৰু বস্তুবোৰ বেছিকৈ পচন্দ কৰে আপোনালোকৰ ভাল লাগিছেনে নাই জনাব আৰু বিশেষকৈ আমাৰ এইটো অঞ্চলত আমি এনেকুৱা এখন দোকান বহুত বেছি মানে মিছ কৰি আছিলোঁ যেতিয়াৰ পৰা কে মানে এইখন ফাৰ্ণিচাৰ এখন হ'ল তেতিয়াৰ পৰা এটা এটাকৈ ইয়াৰ পৰা বস্তু নিনি একেবাৰে ঘৰুৱা নিচিনা হ'লোঁ কিন্তু আজি তেখেত শুইছে বোলে ল'ৰাটো আছে টেকালাৰ ওলাবলৈ লাজ কৰে নহয় আপোনালোকক দেখুওৱা নাই আৰু ইফালে বহি আছে সেইটোকে পেকিং কৰি লওঁ পেকিং কৰি দেখা পেকিং মানে কি আৰু কি পেকিং কৰিবা আৰু অঁ হ'ব তেনেকৈ কৰিলোঁ ত এবাৰ মই আপোনালোকক অকণমান দোকানখন দেখুৱাই দিছোঁ কি লাগে মানে তাকেই পাব বাচন বৰ্তনৰ পৰা অন্যান্য সা সামগ্ৰীৰ পৰা এইফালে সেয়া ড্ৰেছিং আইনা চব মানে অল এভ্ৰিথিং বস্তু পাব বুলি ক'লেও চাগে মোৰ ভুল কোৱা নহ'ব যি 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 লাগে আগতে চাগে কাঁহৰ বাচন বৰ্তন আছিলে নাই ক'ব নোৱাৰোঁ দুবাৰমান বিচাৰি আহিলোঁ পালোঁ তেতিয়াৰ পৰা তেনেকৈ কাঁহ পিতলৰ যিবিলাক বস্তু আছে এয়া দেখিছে নহয় ইয়াত বেছি নাহে কিন্তু উলিয়াবলৈ মানে যেতিয়া বিচৰা হয় তেওঁলোকে ভিতৰৰ পৰা হ'লেও আনি দিয়ে বহুত যথেষ্ট বস্তু আছে এনেকুৱা এখন দোকান আচলতে এনেকুৱা এটা অঞ্চলত লাগে য'ত নেকি সকলোবোৰ বস্তু পোৱা যায় নঙলামাৰ দলঙৰ এইখিনি ভাগিলে গম পাই চাগে আপোনালোকে যিখন চেপন চুনপৰা ৰ'দৰ নঙলামাৰ ঘাটত থকা দলংখন এইফালে অহা যোৱা নকৰিব দেই যিবিলাক মানে একদম শ্বৰ্ট ৰাস্তা আছে বেলেগ ফালে এইফালে যাব দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু মানে মই সেইখিনি দেখুৱাবলৈ নহ'ল আৰু আজি বৈষ্ণৱ বাঢ়ি আছে গম পায় মাংস অকণমান বোলো লৈ যাওঁ এনায়কৰ ফালৰ পৰা সেইকাৰণে আহিলো ইয়ালৈ গাহৰি খাই ভাল পোৱা মানুহ যে সেইকাৰণে গাহৰিকে লৈছোঁ আৰু সিহঁতি নিবলৈ নাই কোৱা দেই এনায়কৰ ফালৰ পৰা আহে আৰু অকণমান আনিবলৈ লৈছে কমি কমটি দেখিছোঁ আৰু অলপমান লৈ যাওঁ এইটো এটা কলা ন ভাইটি চবেই নোৱাই নহয় এনেকুৱা সমানে কাটিবলৈ আমাৰতো কোকটো ক'ৰবাত লাগিবগৈ একচুৱেলি দলংখন ভগা বুলি নহয় আৰু মানে আগৰ এবাৰ ভাগি গ'ল নহয় ভাগি পেলাই সেই আগফালৰডোখৰ মানে ঠিক ঠাক কৰি মেলি দিলে যেনে তেনে আহিব পৰাকৈ তাৰপিছত এইফালে দলং বনাই আছিলে কিন্তু দলংখন বনাই সম্পূৰ্ণ হোৱাৰ আগতে এতিয়া বাৰিষা আহি গ'ল যে ইমানেই মানে অৱস্থা বেয়া হৈ গৈছে এই ওচৰৰ পৰা দেখিলে আপোনালোকে গম পাব মই যিহেতু সেই স্কুটিত উঠি আছোঁ ইয়াৰ পৰাই দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই মানে মাটিখিনি খহি গৈছে আৰু দুৰ্ঘটনা হোৱাৰ আশংকাটোৱে বেছি গতিকে গধুৰ যান বাহন এফালে অহা যোৱা বন্ধ কৰি দিছে কিন্তু বাইক চাইকবোৰ তেনেকৈ চলিছে হ'লেও কিন্তু সাঁতুৰিব নজনা মানুহে এফালেদি বেছিকৈ প্ৰয়োজন নহ'লে অহা যোৱা নকৰাই ভাল বুলিয়ে ভাবোঁ আৰু অথনিৰ পৰা যাওঁ যাওঁতে ওলাওঁতে এইটো সেইটো কামৰ পৰা শেষেই নহয় স্কুলৰ পৰা আহি পাওঁতেও দেৰি যে এতিয়া ওলাইছোঁ আপোনালোকৰ মৰমৰ বৈষ্ণৱৰ ঘৰলৈ দেহা মানি এইটো লোৱা বৈষ্ণৱ দাদাক দিব লাগিব নহয় বৈষ্ণৱ দাদাক এইটো দিব লাগিব লোৱা চব যোৱাটোতো সম্ভৱ নহয় আমি কেইটা ওলাইছোঁ আৰু কাৰণ ঘৰৰ কিয় আছে আৰু বিশেষকৈ আমাৰ মানে গাহৰি এজনী পোৱালি দিব লগা হৈ আছে আজি বা কাইলৈ এনেকুৱাতে সেইকাৰণে বাবলুৱে এৰি থৈ যাবলৈ বেয়া পাইছে আৰু অকল বাবলু থাকিলে নহ'ব নহয় হয় দেউতাক মই নহ'লে মই কোনোবা থাকিবই লাগিব এতিয়া মানে সেই দায়িত্বটো কৰিছে আমাৰ এওঁৰ ওপৰত এতিয়া এওঁ থাকিব লাগিব মোৰ উপায় নাই আৰু অঁ সেইখন কৰিব কৰিব দেহা তাত কাঁহী আছে ধুনীয়া কাঁহী এখন আছে তুমি যে খোৱা যে ভাত যে বৈষ্ণুকে ভাত খাব নহয় কৃষ্ণ কৈ দিয়া দেহা কৃষ্ণ কৰিলা দেউতা কৃষ্ণ কোৱা কৃষ্ণ আমি যাওঁ দেই কৈ দিয়া তুমি নাকান্দিবা দেই বাৰ্থডেটো নোকোৱা শুন অকল হেপ্পী টু ইউ বুলি কোৱা কৰি আছে হেপ বাৰ্থডে দি দিয়া নেলাগে থ কাপোৰ কাপোৰ জাপিলেও আজি জন্মদিন নেজাপিলেও জন্মদিন হ'ব থেটা বাৰ্থডেটো নকাই অ হেপী তু সিমানখিনিলৈকেহে জানে গধুৰ আই অ মোৰ কলিজাকেইটা অনো অ সোণ মইনাটো ফেনখন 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 চলি আছে খোজ কাঢ়িছে এতিয়া কেলে থাকিব অ এফালে কি কাটিছে অ বৰ ধুনীয়া বস্তু এটা কাটিছে গাঁৱলীয়া শাক মানে বৰ ধুনীয়া বস্তু এটা কাটিছে এই বৰ হেৰি নহয় বিয়েনি হেৰি কি কয় বিয়ে কেনে গ'ল অ তোমাৰ আজি জন্মদিন নহয় তোমাক কিমান মানুহে শুভেচ্ছা দিছে তুমি থেংক ইউ কৈ দিয়াচোন থেংক ইউ এইটো তোমাৰ নহয় এইটো দৌৰটো ভাগৰ এইটো দৌটো ভাগৰ বস্তু এটা আছে ইয়াত এইটো নোৱাৰি আমি নিজে নোখোৱা বস্তু কিন্তু বিয়ে খাই যে অকণমান বিয়কে বিচাৰিম ঘৰত নোপোৱা এটা বস্তু পাইছো আহিয়ে চিধা চিধি ইয়াত বহিছো ঠাণ্ডা দিন হোৱা হ'লে অৱশ্যে বেছি ভাল লাগিলেহেতেন তথাপিতো আৰু জুইত বনাই খোৱাৰ মজাটো বেলেগ নহয় বহা কলিজা মই ইয়াত আছো শুন বিচাৰি ফুৰিছো অ মোৰ কলিজাটো এইফালে আছো দেহাই কেঁচাডোখৰ হীন লাগে কেঁচা ডোখৰ নাহেখৰ আহিব মই মম বনাবলৈ লৈছো নহয় তুমি মমো খাবা দেই কোনে দিলে কোনে দিলে শুন এইটো কি মমো কোৱাচোন কি ম'ম' বিয়নীয়ে গামোছা এখন আনি দিছে গৰমত মানে একদম ঘামি জামি অৱস্থা বেয়া হৈ গৈছেগৈ মোৰ এইয়া মজা উতলি আছে দেই এই ইফালে দেখিছে জুইত বনোৱা এইটোৱে ভাল আৰু উতলটোও মজা লাগে খায়ো মজা লাগে আমাৰ এগৰাকীয়ে আকৌ বোলে এইফালে ডাঙৰ ডাঙৰ মানে ডাঙৰ বোৱাৰীজনী এওঁলোকৰ বিয়নীহঁতৰ এইবিলাক জলকীয়া ভাজি বনাই পেলাই মাছৰ মাথা ল'ব লাগিব তাই মই অকণমান চান কাঢ়ি থৈছোঁ মাংসত অকণমান দি দিওঁ ন বিয়নি ভাল লাগিব হে কি হ'ল বিয় ষোল্ল টকা এক কেজি যেতিয়া ষোল্ল টকা আছিলে হয়নে ন মোৰ কিন্তু এটা কথা মনত আছে আকৌ এক কেজি নে আধা কেজি কিনিছিলে ক'ব ন আমাৰ দেউতা আগতে দেওবাৰ দিনতহে আগতে ওলায় আৰু তেতিয়া মানে দেউতাই কিনি নহয় চৌবিছ টকা আছিলে খালি আধা কেজি দাম নে এতিয়া এক কেজি দাম সেইটো মানে ইমান মনত নাই আৰু নামিব লাগে মামী লৈছে ইমান ধুনীয়া লাগিছে চোৱা নামীয়ে ললে বৰ ধুনীয়া আকৌ এডুখি দেখিছা নাই এডুখি থৈ বনাই আছো এনেকুৱা এডোখি আমাৰো বনাব লাগে ন খালি জেগাই নাইকিয়া নহয় অতি মই কিন্তু আগবাঢ়িলোঁ দেই বাকীসকল কি হৈছে এতিয়া চাবলৈ আহিছো মই ডাঙৰ অকণমান লেট হ'ব তাৰমানে মই আগবাঢ়িলো ন আহ এইকেইটি একেবাৰে গোটেইকেইটি এইটো এইটো যে ইমান সৰুতে দিছিলো এতিয়াও আছে চা কি বনাইছ সেইটো কথা কচোন মোৰতো একদম গাহৰি মজা হৈ গ'ল এইফালে কি বনাইছ তহঁতি ইমান দেৰি হ'ল তাৰপৰা মাছৰ মাহঁতে জোল বনাব কৈছিলো বনাইছ হ'ব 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 তেতিয়া এতিয়া মাক কেইজনী অৱস্থাটো চি মাক এইজনী মাক মাক বোৰে আগে আজৰি হ'ব লাগে আৰু এইফালে আমাৰ এইজনী মাক চিনজনী মাকৰ আজৰি নাইকিয়া এই সময়ত ভাত খাব নালাগে কাক চাম মুঠতে ইটি সিটি কোনে কাক কি কৈছে গাহৰিটো মই বনাইছো আকা আছে মোন ডৰ কিবা কিবি নাই নাচ হৈছে ঘৰৰ পৰা যাওঁতে কোনো মাছ মাংস খোৱা বুলি নকবি বুলি কৈ নিজে গৈ নিজে সকলোকে এবাৰ এনেকৈ কেমেৰাটো ঘূৰাই দিছো দেই তাৰপিছত আমি খাই বৈ হাজৰি হৈ দে এৰিব আৰু খালি অন অন কলিজা ইমান ধুনীয়া তামোল এখন কাটি দিছে দেই গতিকে তামোল চব এনেকৈ নাখাওঁ যদি আজি তামোল পাবা পাবা অ ন তোমালোকে কল দিলে চোৱা তোমালৈ খালি এতিয়া দেই মই থৈ দিওঁ কাইলৈ ভাতৰ লগত খাবা বটমনি কল বোলে বটমনি কলনো ভাল লাগে